হেল্ল' এভৰিৱান, গুড ইভিনিং। ৰমা দত্ত বৰাৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে মই পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো নিশ্চয় ভালেই আছে, আমিও বৰ্তমান ভালেই আছোঁ। আজি মই লোকেল ভাঙোন মাছ, কোমোৰা আৰু নেমু দি মাছৰ টেঙা জোল বনাম বিশেষ এটা পদ্ধতিৰে। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। মই বনোৱা ধৰণে যদি আপোনালোকে বনাই খাই এবাৰ বনাই খালে বাৰে বাৰে খাই থাকিবলৈ মন যাব। আমি এইদৰেও খাব লাগে, এইদৰে বনাই খালে আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই উপকাৰী হয়। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই লোকেল ভাঙোন মাছ আনিছিলোঁ। মাছকেইটা মই সুন্দৰকৈ বাছি কাচি লৈছোঁ। এতিয়া মই এটা নেমু লৈছোঁ আৰু এটুকুৰা কোমোৰা মই পিহনাত গ্ৰেড কৰি লৈছোঁ। এতিয়া মই এখন কেৰাহী পাতি লৈছোঁ, প্ৰয়োজন অনুসৰি মিঠাতেল এড কৰিলোঁ আৰু এয়া মিথিগুটি এড কৰিছোঁ। মিথিগুটিখিনি ক'লা হোৱালৈকে আমি ৰাখিব লাগিব। এতিয়া মই গ্ৰেড কৰি লোৱা কোমোৰাখিনি মিথিগুটিতে এড কৰি দিছোঁ। মাছৰ টেঙা জোলত মিথিগুটি এড কৰিলে খুবেই ভাল লাগে। প্ৰয়োজন অনুসৰি হালধি গুড়ি এড কৰিছোঁ। সোৱাদ অনুসৰি মই সেয়া নিমখ এড কৰিছোঁ। মই কোমোৰাখিনি এতিয়া লাহে লাহে ভাজি ল'ব লাগিব। এইদৰে ভাজি ল'লে আমাৰ মাছৰ ৰেচিপি খাবলৈ খুবেই টেষ্টি হয়। এয়া আমি উতলা গৰম পানী এড কৰিছোঁ প্ৰয়োজন অনুসৰি। উতলা গৰম পানী এড কৰিলে লগে লগেই একদম বক বককৈ উতলি আহে। এতিয়া মই এই উতলি থকা কোমোৰাৰ জোলতে মই মাছকেইটা এড কৰি দিছোঁ। এইদৰে মাছৰ ৰেচিপি বনালে খাবলৈ খুবেই টেষ্টি হয়। এতিয়া মই নেমু ৰসখিনি এড কৰি দিছোঁ। নেমু ৰসখিনি এড কৰাৰ পিছত মই কিছু সময়ৰ কাৰণে এয়া ঢাকি দিছোঁ। এতিয়া আহকচোন আমি কিছু সময়ৰ পাছত চাওঁ আমাৰ ৰেচিপি কেনেকুৱা হৈছে। এয়া দেখিছেনে, কোমোৰা নেমু দি বনোৱা লোকেল ভাঙোন মাছৰ টেষ্টি টেষ্টি ৰেচিপি কি সুন্দৰ হৈছে, দেখিছেনে কি কালাৰ হৈছে। এইদৰে দেখিবলৈ যিদৰে সুন্দৰ হয়, খাবলৈও সেইদৰে খুব টেষ্টি হয়। আমি মাজে সময়ে এইদৰেও খাব লাগে, কাৰণ তেলটো আমাৰ স্বাস্থ্যৰ কাৰণে একেবাৰে বেয়া। এই তেল নিদিয়া ফ্ৰাই নকৰা মাছৰ এইদৰে পাচলিৰ লগত বনোৱা টেঙা জোল খাবলৈ খুবেই টেষ্টি হয়। এই ভিডিঅ'টো যদি মোৰ ভাল লাগিছে তেনেহ'লে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ এটি নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ। Love me back. I do. Honestly. Yes.